অভিনেত্রী পাছ স্বাগতম হাজৰ খবৰ হাজৰ উখৰাত প্ৰকৃত ভূমিৰ গৰাকীক আক্ৰমণ কৰে ভূ মাফিয়াই ছয় সাতজনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰিলে গৌতম ডেকা নামৰ এজন লোকক ভূ মাফিয়াৰ দলে ৰাজপথত আক্ৰমণ কৰি মূৰ ফালি পেলালে হাজৰ চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ এটি দলৰ সৈতে উখৰাত থকা এটুকুৰা ভূমিৰ সীমা নিৰ্ধাৰণ কৰিবলৈ যাওঁতে গৌতম ডেকা নামৰ লোকজনক এনেদৰে আক্ৰমণ কৰিলে দুৰ্বৃত্তৰ এটা দলে মূৰ পিঠি আৰু মুখত গুৰুতৰভাৱে আঘাত পোৱা গৌতম ডেকাক ততালিকে হাজো এফ আৰ ইউত ভৰ্তি কৰোৱাই স্থানীয় ৰাইজে আঘাতপ্ৰাপ্ত গৌতম ডেকাই হাজো আৰক্ষী থানাত এই আক্ৰমণৰ ঘটনাৰ মূল খলনায়ক মহনুৰ আলী শইকীয়া আৰু ভূ মাফিয়াৰ দলটোৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ঘটনা সন্দৰ্ভত হাজো আৰক্ষীয়ে ভূ মাফিয়াৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব আচলতে মোৰ মাটিখেন্তি অবৈধভাৱে দখল কৰিছিল মহনুল আলী হাজৰিকাই তেখেতে মানে বহুত বছৰ পৰা মানে আজি তিনি চাৰি বছৰ হ'ল মাটিটো মোক দখল দিয়া নাই তাৰ তাত থোৱা আছিল কি 100 টকাত বন্ধকি থোৱা আছিল মাটিটো তাৰপিছত যেতিয়া মই পেঞ্চন আহিলোঁ ৰিটায়াৰমেণ্ট হৈ অহাৰ পিছত তেখেতে ক'লে যে মাটিটো মোক ৰিটাৰ্ণ লাগে সি কৈছে কি ৰাতি মাটি ৰিটাৰ্ণ নোপোৱা বা মাটিটো মই কিনিছোঁ বোলে কেনেকৈ কিনিলে একো ডকুমেণ্টছ নাই 100 টকাতো মাটি নাপায় তেনেকৈ ক'লোঁ সি কৈছে মাটিত তই ঘূৰি নিদিবি তেনেকৈ ক'লা তাৰপিছত মোৰ মাটিৰ কাৰণে মই দখল কৰিব গ'লোঁ দখল কৰিব প্ৰথমতে সিহঁতে মাৰাৰ কাৰণে আয়োজন কৰিছে এতিয়া মোৰ যিজন মানুহে তাৰমানে মোৰ মাটি দখল কৰিছিল তেখেতে তাৰমানে ভাগ্যাক আছে কৌশল আলি তেখেতে ফোন কৰি দিছে ইহঁতে 15-20টা ল'ৰা গাড়ী লৈ আহিছে ডাইৰেক্টলি একো নাই গাড়ী খাৰা কৰিছে টাকা নুলেছি মোক ধৰি লৈছে চাৰো চাৰি চাৰি মই গমেই নাপাওঁ পাছত তেখেতে খাবতে দিছে দুটা হাতত দিছে ডকাতি দলৰ এইটো তাৰমানে মোক মূৰত মানে সেই গৰু খুটি যি আছে নহয় গৰু বান্ধা খুটি সেই খুটিটো বোলে মোৰ দুই হাতে পুত দিছোঁ মূৰত তুলনীয়া পুত্ৰ হত্যা কৰিলে মাতৃক হাইলাকান্দিৰ টোল ৰোডত এই জঘন্য হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে মৃত মহিলাগৰাকীৰ নাম হৈছে জয়শ্ৰী দেৱৰায় অভিযুক্ত হত্যাকাৰী ত্ৰিদীপ দেৱৰায় 4 বছৰ বয়সতে নিঃসন্তান দম্পতীয়ে তুলি লৈছিল এই ত্ৰিদীপক কৰ্মসূত্ৰে অন্য স্থানত থাকে মৃত মহিলাগৰাকীৰ স্বামী দিলীপ দেৱৰায় হাইলাকান্দি জিলাৰ কোষাগাৰৰ পৰা যোৱা 2020 চনত অৱসৰ গ্ৰহণ কৰিছিল মহিলাগৰাকীয়ে ডিঙি চেপি মহিলাগৰাকীক হত্যা কৰিলে এই তুলনীয়া পুত্ৰই দীৰ্ঘদিনে ধন দাবী কৰি মহিলাগৰাকীক অত্যাচাৰ চলাই আহিছিল যুৱকজনে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত হত্যাকাৰী ত্ৰিদীপ দেৱৰায় এগৰাকী তুলনীয়া পুত্ৰ যাক 4 বছৰ বয়সতে এই পৰিয়ালটোৱে লৈ আনিছিল ডাঙৰ দীঘল কৰিছিল সেই তুলনীয়া পুত্ৰই অৱশেষত হত্যা কৰিলে জয়শ্ৰী দেৱৰায় নামৰ এই মহিলাগৰাকীক অভিযুক্ত হত্যাকাৰী ত্ৰিদীপ দেৱৰায়ক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু মহিলাগৰাকীৰ স্বামী কৰ্মসূত্ৰে বাহিৰত থাকে হাইলাকান্দি জিলা কোষাগাৰৰ পৰা যোৱা 2020 চনত অৱসৰ গ্ৰহণ কৰিছিল মহিলাগৰাকীয়ে মহিলাগৰাকীক টকা বিচাৰি হাৰাশাস্তি কৰে তুলনীয়া পুত্ৰই আমাদের সন্দেহ মানে সন্দেহ না এটা আমি মোটামুটি শিওরি যে ছেলেই খুন করেছে কারণ মা ছেলেই রুমের মধ্যে ছিল আর কেউ ছিল না হ্যাঁ তো ছেলেদেরকে জিজ্ঞেস করে ছেলে অস্বীকার করেছে তখন আমরা সঙ্গে সঙ্গে আমরা তিতিরগাঁ স্যারকে আমি ফোন করি ফোন করার পরে ম্যাজিস্ট্রেট আসে পুলিশও আসে তো পুলিশ এসে ওরা ইনভেস্টিগেশন শুরু হয়েছে কিন্তু গলার যন্ত্র মানে স্ট্রেঙ্গুলেশন মার্কটু মানে পুরা ও আকারত আছে মানে রাউন্ডও আছে জেনারেলি হেঙি চেঙি হলেতো মানে ইউ বা ভি চাইপত থাকে কিন্তু ইয়াত অ আছে গতিকে আমাৰ সন্দেহ হৈছে যে ৰছী দি পেলাই প্লাষ্টিক ৰছী দি পেলাই তাক চিপ দি পেলাই ষ্ট্ৰেংগুলাৰ কৰি মাৰা যেন লাগে সেইটো ইনভেষ্টিগেশ্যনৰ পাছত আমি ডিটেইল গম পাম এটা বছৰ পূৰ্ণ কৰিলে নিমাতি ঘাট ট্ৰেজেডিয়ে পাৰ হ'ল এটা বছৰ চৰকাৰী আশ্বাসৰো নাও দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা চিকিৎসক বিক্ৰমৰ পৰিয়ালে আজি কোপতি নাপালে চৰকাৰী কোনো ক্ষতিপূৰণ বিগত বৰ্ষৰ 8 ছেপ্টেম্বৰত সংঘটিত হৈছিল ভয়ংকৰ নাও দুৰ্ঘটনা য'ত প্ৰাণ হেৰুৱাইছিল সেই সময়ৰ গড়মূৰ চিভিল হাস্পাতালত কৰ্মৰত চিকিৎসক বিক্ৰম বৰুৱাই মৃত্যুৰ সময় বিক্ৰমে এৰি থৈ গৈছিল চিকিৎসক পত্নীৰ লগতে দুই পুত্ৰ সন্তানক সন্তানৰ ভৱিষ্যতৰ কথা চিন্তা কৰি সেই সময়ত মৰিয়নী স্বাস্থ্যকেন্দ্ৰত কৰ্মৰত পত্নী অৰুণিমা বৰাই চাকৰি বদলি কৰি তেজপুৰলৈ আহিল যিহেতু অৰুণিমাৰ মাতৃগৃহ তেজপুৰত ডিচেম্বৰত তেজপুৰত চাকৰিত যোগদান কৰা চিকিৎসক অৰুণিমা বৰাই দুই পুত্ৰকো নাম লগাই দিলে তেজপুৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয় কিন্তু আজি কোপতি যিহেতু পেঞ্চনৰ টকাখিনিকে লাভ নকৰিলে পৰিয়ালটো ঈশ্বৰক প্ৰাৰ্থনা কৰিছোঁ ভালে য'তেই আছে ভালে কুশলে থাকক আৰু চিন্তা হয় মানে সেয়া আৰু ল'ৰা ছোৱালীকেইটা সৰু সৰু কিন্তু সেয়া আৰু বস্তুখিনি মানে তাইৰ একো মানে হোৱাগৈ নাই যে সেইটো কাৰণে অলপ চিন্তা হয় আৰু সৰু সৰু ল'ৰা ছোৱালী দুটা কেনেকৈ হয় তাতে মানে একো পোৱাগৈ মানে একো তেনেকৈ পেঞ্চনো হোৱা নাই বা বেলেগ সা সুবিধাও তেনেকৈ একো পোৱা নাই
চৰকাৰ ফালৰ পৰা একো পোৱা নাই এতিয়ালৈকে, খালি তাৰ কিবা লিভ এনকেচমেণ্ট যিটো মানে হেৰি পায় আৰু, যিটো মানে চৰকাৰী হেৰি মানে পইচা পাব লাগে সেইটোহে পাইছে, বাকী একো পইচাই পোৱা নাই। গতিকে সেইখিনি যাতে মানে সোনকালে পায় তাৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু। বহু বিতৰ্কিত নাগৰিকত্ব সংশোধনী আইন বাতিলকৰণ সন্দৰ্ভত সোমবাৰৰ পৰা উচ্চতম ন্যায়ালয়ত আৰম্ভ হ'ব শুনানি। বিতৰ্কিত আইনখন বাতিলৰ দাবীত 2 শতাধিক আবেদন দাখিল কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে। উল্লেখযোগ্য যে কাৰ বিৰুদ্ধে, অসমতে নহয় দিল্লীতো হৈছিল ব্যাপক প্ৰতিবাদী আন্দোলন। অসমত আৰক্ষীৰ গুলীত নিহত হৈছিল কেইবাগৰাকীও প্ৰতিবাদকাৰী আৰু এক অভাৱনীয় পৰিৱেশ সৃষ্টি কৰিছিল কা আন্দোলনে। এই প্ৰতিবাদকো অগ্ৰাহ্য কৰি সংসদত গৃহীত হৈছিল নাগৰিকত্ব সংশোধনী বিধেয়ক। ইয়াৰ পাছত আন্দোলন হাম কাটিলে, যদিও আইনী যুঁজৰ বাবে প্ৰস্তুত হয় একাংশ দল সংগঠন। আইনখন বাতিলৰ বাবে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় বিভিন্ন দল সংগঠন আৰু ব্যক্তি। 2 শতাধিক এনে আবেদনক লৈ সোমবাৰৰ পৰা আৰম্ভ হ'ব গুৰুত্বপূৰ্ণ শুনানি। বুধবাৰে নিশা এছিয়া কাপ ক্ৰিকেটত ঘটিল এক অঘটন। ৰুদ্ধস্বা খেল হৈছিল পাকিস্তান আৰু আফগানিস্তানৰ মাজত। দৰ্শকৰ গেলেৰীত চৰম উত্তেজনা, কিন্তু খেলৰ শেষত জয়ী হ'ল পাকিস্তান আৰু এই বিজয় মানি ল'বলৈ টান পালে আফগানিস্তানৰ খেলুৱৈ তথা দৰ্শকসকলে। আফগানিস্তানৰ এজন ক্ৰিকেটাৰে পাকিস্তানৰ ক্ৰিকেটাৰলৈ বেট লৈ চোঁচা লওঁতে হুলস্থুল লাগিল দৰ্শকৰ গেলেৰীত। আৰম্ভ হ'ল দৰ্শকৰ মাজত হৈ হাল্লা আৰু কাজিয়া। ছ'চিয়েল মিডিয়াত ভাইৰেল হ'ল সমগ্ৰ দৃশ্য। দেখুৱাইছোঁ এই দৃশ্য, যি দৃশ্য ভাইৰেল হৈছে। এছিয়া কাপ ক্ৰিকেটত পাকিস্তান জয়ী হোৱাক লৈ আফগানিস্তানে এই কথা মানি ল'ব পৰা নাই আৰু তাৰপিছত এই অঘটন ঘটে। আৰু এছিয়া কাপ ক্ৰিকেটত এই অঘটন ঘটাৰ দৃশ্য ইতিমধ্যে কেমেৰাত বন্দী হৈছে, ভাইৰেল হৈ পৰিছে আৰু দেখুৱাইছোঁ আমি এছিয়া কাপ ক্ৰিকেটত পাকিস্তান জয়ী হোৱাৰ পাছৰ দৃশ্য। এয়া পাকিস্তানৰ যিসকল অনুৰাগী আছিল তেওঁলোক, বুধবাৰে নিশা হৈছিল এই খেল। খেলৰ শেষত যেতিয়া পাকিস্তান জয়ী হ'ল এই কথা আফগানিস্তানৰ খেলুৱৈসকলে মানি নল'লে বা মানি ল'বলৈ বেয়া পালে। আফগানিস্তানৰ এজন ক্ৰিকেটাৰে পাকিস্তানৰ এগৰাকী ক্ৰিকেটাৰলৈ বেট লৈ চোঁচা লওঁতে দৰ্শকৰ গেলেৰীত এনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হ'ল। ৰঙিয়া আৰক্ষীৰ বৃহৎ সফলতা। বন্যপ্ৰাণী সৰবৰাহ কৰা আন্তঃৰাষ্ট্ৰীয় বৃহৎ দল উৎখাত কৰিলে ৰঙিয়া আৰক্ষীয়ে। ৰঙিয়া থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ভাস্কৰ মল্ল পাটোৱাৰীৰ নেতৃত্বত চলা অভিযানত পুৱতি নিশা আৰক্ষীয়ে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ৰঙিয়া ছ'চাইটি চকত জব্দ কৰিলে 2খন VIP বাহন। ফৰ্চুনাৰ আৰু ইন'ভা বাহনত লৈ অনা বৃহৎ সংখ্যক বন্যপ্ৰাণী উদ্ধাৰ কৰিছে আৰক্ষীয়ে। উদ্ধাৰ হোৱা প্ৰাণীকেইটা হৈছে 2টাকৈ ৱালেবি, 2টা চিম্পাঞ্জী সদৃশ প্ৰাণী, বিভিন্ন প্ৰজাতিৰ বান্দৰ 19টা, কাছ 18টা, ভাটৌ 2টা। উদ্ধাৰ হোৱা বন্যপ্ৰাণী কেইটাৰ আন্তঃৰাষ্ট্ৰীয় বজাৰত আনুমানিক মূল্য কেইবা কোটি টকা হ'ব বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ পাইছে। আৰু আৰক্ষীৰ জালত পৰিছে তামিলনাডু থানে ৰঘু সিং আৰু ভিডিপুৰমৰ কাৰ্থী। বন্যপ্ৰাণী ভৰ্তি বাহন 2খন মিজোৰামৰ সীমাৰ পৰা দিল্লী অভিমুখে গৈ থকা মুহূৰ্তত আৰক্ষীয়ে খেদি খেদি ৰঙিয়াৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথত জব্দ কৰিছে। সন্দেহ কৰা হৈছে জন্তু সৰবৰাহত জড়িত হৈ আছে আন্তঃৰাষ্ট্ৰীয় এটা চক্ৰ। নিশাৰ অন্ধকাৰৰ সুযোগ লৈ এনেদৰে বন্যপ্ৰাণী সৰবৰাহৰ সন্দেহ কৰিছে। উল্লেখযোগ্য যে বন্যপ্ৰাণী সৰবৰাহত গ্ৰেপ্তাৰ হোৱা লোক এজনে নিজকে সেনাবাহিনীৰ বিষয়া বুলি পৰিচয় দি পৰিচয় পত্ৰ দেখুৱায়। আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। যি 2খন বাহন পোৱা গৈছে তাত যিহেতু আৰ্মীৰ ষ্টিকাৰ লগাই থোৱা আছে আৰু তাৰপিছত সোধা পোছা কৰোঁতে তেওঁলোকে ইতিমধ্যে কৈছে যে এজন সেনাবাহিনীৰ বিষয়া। যিয়ে নহওক, যিহেতু আমি কৈ গৈছোঁ যে মিজোৰামৰ সীমান্তৰ পৰা এই বন্যপ্ৰাণীসমূহ লৈ অনা হৈছিল দিল্লী অভিমুখে, এই 2খন বাহন আহি আছিল আৰু আহি থকা সময়ছোৱাতে আৰক্ষীয়ে খেদি খেদি কৰায়ত্ব কৰিছে আৰু ৰঙিয়া আৰক্ষীৰ এক বৃহৎ সফলতা। আমি স্পেচিফিক এটা ইনফৰ্মেশ্যনৰ ওপৰত ভিত্তি কৰি 2খন গাড়ী ইণ্টাৰচেপ্ট কৰিছোঁ ৰঙিয়া ৰেলৱে বাবিজৰ ওচৰত। এখন ইন'ভা আৰু এখন আপোনাৰ ফৰ্চুনাৰ গাড়ী আৰু গাড়ী 2খনৰ পৰা প্ৰায় বহুত ৱাইল্ড লাইফ আমি কভাৰ কৰিছোঁ। প্ৰায় 19টা বিভিন্ন প্ৰজাতিৰ বান্দৰ আছে, 2টা কেংগাৰু আছে, চৰাই 2টা আছে আৰু কাছো বহুতকেইটা আছে। কাছো 3 ডাঙৰ কাছো 3টা আৰু যিটো আমি দূৰা কাছো বুলি কওঁ, দূৰা কাছো 2 বেগ আছে। এইটো
লক্ষীমপুৰৰ পাভ অভয়াৰণ্যত কাইলৈ চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান। এসময়ৰ বনৰীয়া মহৰ বাবে বিখ্যাত পাভ অভয়াৰণ্যত এতিয়া সম্পূৰ্ণ বেদখলকাৰীৰ কবলত। ইয়াৰ পূৰ্বেও যিহেতু এই বেদখলকাৰীলৈ বা এই অবৈধভাৱে তাত দখল কৰি থকা লোকসকললৈ বহুবাৰ জাননী জাৰি কৰা হৈছিল, কিন্তু তাৰ পৰা তেওঁলোক আঁতৰি যোৱা নাছিল। এইবাৰ বন বিভাগৰ যি জাননী, সেই জাননী পোৱাৰ পিছত কিন্তু আচৰিত ধৰণে বহুকেইটা পৰিয়ালে নিজে নিজে ঘৰ দুৱাৰ খালী কৰি সেই স্থান ত্যাগ কৰিছে। আৰু এইখিনিতে জনাই থৈছোঁ যে অবৈধ দখল কৰা মুঠ 84টা পৰিয়াললৈ বন বিভাগে ইতিমধ্যে জাননী প্ৰেৰণ কৰিছে। বৰ্তমান চৰকাৰৰ নিৰ্দেশনাৰ প্ৰতি সঁহাৰি জনাই পাভ ৰিজাৰ্ভত যিসকল ব্যক্তিয়ে বসবাস কৰি আছিলে তেওঁলোকে ইতিমধ্যে পাভ ৰিজাৰ্ভটো খালী কৰি স্বইচ্ছাই তেওঁলোকে ঘৰ বাৰী ভাঙি ইয়াৰ পৰা ওলাই আহিছে। গতিকে আমি তেখেতসকলক প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আপোনালোকে চৰকাৰৰ লগত সহযোগিতা আগবঢ়াইছে, আৰু লগতে চৰকাৰক আমি আহ্বান জনাম যে উক্ত ৰিজাৰ্ভত থকা প্ৰায় 50%কৈ অধিক লোক বৰ্তমান ভূমিহীন ব্যক্তি, তেখেতসকলক চৰকাৰে ভূমি প্ৰদান কৰি অন্ন বস্ত্ৰ আৰু বাসস্থানৰ যি মৌলিক অধিকাৰ, সেই মৌলিক অধিকাৰ সুৰক্ষা কৰিবৰ কাৰণে আমি চৰকাৰক সাৰ্বজনীন মানৱ অধিকাৰ সংস্থাৰ তৰফৰ পৰা আমি আহ্বান জনাইছোঁ। কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰাৰ আজি হৈছে দ্বিতীয়টো দিন। কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ নেতৃত্বত আৰম্ভ হৈছে এই বিশেষ কাৰ্যসূচী। দ্বিতীয় দিনৰ কাৰ্যসূচী হিচাপে তামিলনাডুৰ কন্যাকুমাৰীত পদযাত্ৰা কৰি ৰাইজৰ সৈতে মত বিনিময় কৰে ৰাহুল গান্ধীয়ে। দ্বিতীয় দিনৰ কাৰ্যসূচীত কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীক সংগ দিলে জ্যেষ্ঠ নেতা কে চি বেণুগোপাল, পি চিদাম্বৰম, ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেল আৰু বহু নেতা। বাইহাটাৰ অসম গ্ৰামীণ বিকাশ বেংক বিহদিয়া শাখাৰ কৰ্তৃপক্ষলৈ সন্দেহৰ আঙুলি। আত্মসহায়ক গোটৰ একাউণ্টৰ পৰা 6 বাৰকৈ ধন লুটৰ অভিযোগ উত্থাপিত হৈছে। দগাঁওস্থিত নৱজ্যোতি আত্মসহায়ক গোটৰ একেটা একাউণ্টৰ পৰা এবাৰ এবাৰকৈ জালিয়াতিৰে মুঠ 6 বাৰকৈ ধন লুট কৰি নিয়া ঘটনাৰ পিছতে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু এই অভাৱনীয় ঘটনাক কেন্দ্ৰ কৰি বেংকটোৰ বিষয়া কৰ্মচাৰীৰ পাৰদৰ্শিতা আৰু দায়িত্ববোধৰ লগতে এনে দায়িত্ববাহী তত্বাৱধানত গ্ৰাহকৰ সঞ্চিত ধন কিমান সুৰক্ষিত তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে। আনকি সমগ্ৰ ঘটনাক্ৰমৰ পৰা বেংকটোৰ কৰ্মকৰ্তাই জালিয়াতিৰে এই ধন লুট কৰা প্ৰবঞ্চকক সুৰক্ষা দিয়াৰ অভিযোগ আনিছে ভুক্তভোগীয়ে। ছবাৰত মুঠ 69,000 টকা উলিয়াই নিয়াৰ তথ্য শাখা প্ৰবন্ধকক দাখিল কৰাৰ পাছতে আশ্চৰ্যজনকভাৱে একাউণ্টত পুনৰ 69,000 টকা জমা কৰা হয়। এই সম্বন্ধে প্ৰশ্ন উত্থাপন কৰাৰ পিছতে সৃষ্টি হ'ল উত্তেজনা। আত্মসহায়ক গোটটো আমাৰ ৰামকৃষ্ণ গ্ৰাম্য সংগঠনৰ আছে, সেই গোটটোৰ পৰা 69,000 টকা আত্মসাত কৰিছে। কোনে? 3 জনী মহিলাই, 2 জনী অসমী গোটৰ আৰু 1 জনী মিলিজুলি আত্মসহায়ক গোটৰ। এতিয়া আমি বেংকত অভিযোগ কৰিবলৈ আহিছিলোঁ, সেই অভিযোগটো ছাৰে ক'লে আমাক, ছাৰে একো তোৰ কেইটা স্পষ্টভাৱে নাম কৈছে যদিও আমাক থানাত যোৱাৰ কথাহে আমাক বেছিকৈ কৈ আছে। আমি চোৰকেইটাক আমাৰ সন্মুখত বিচাৰিছিলোঁ আৰু তাৰপিছত হেৰি আমাক যেতিয়া আমি বেছি জোৰ কৰিলোঁ তেতিয়া আমাক তলা লগাই ভিতৰত সোমোৱাই থ'লে। বিশ্বনাথৰ ডিকৰাই চাহ বাগিচাত এক চাঞ্চল্যকৰ ঘটনা। পত্নী আৰু 10 মহীয়া সন্তানক চোকা অস্ত্ৰৰে আক্ৰমণ কৰে মুকেশ গড় নামৰ এজন লোকে। আক্ৰমণৰ ফলত থিতাতে মৃত্যু হ'ল 10 মহীয়া সন্তানটিৰ। ইতিমধ্যে পত্নী সঞ্জনাক সংকটজনক অৱস্থাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। ঘটনা সংঘটিত কৰি মুকেশে পলায়ন কৰিছে। মুকেশক বিচাৰি এতিয়া খোলা আৰক্ষী অভিযান আৰম্ভ কৰিছে। এটি কণমানি 10 মহীয়া শিশুক হত্যা কৰা হৈছে। পত্নী আৰু শিশুটিক আক্ৰমণ কৰিছিল আৰু এই আক্ৰমণত ইতিমধ্যে 10 মহীয়া কন্যা শিশুটিৰ মৃত্যু হৈছে। পত্নী যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ বৰ্তমান সংকটজনক অৱস্থাত চিকিৎসাধীন অৱস্থাত আছে আৰু যি হত্যাকাৰী ইতিমধ্যে পলায়ন কৰিছে। শহুৰেকৰ ঘৰত এইদৰে পত্নী আৰু কন্যা সন্তানটিক আক্ৰমণ কৰিছিল মুকেশ গড়ে। বগানত আছিলোঁ আমি, সিহঁতে ঘৰত আছিলে। নাই, আমাৰ ঘৰত হৈছে, জোঁৱাই ঘৰত নাই। জোঁৱাইৰ নাম মুকেশ গড়, ৰঞ্জনা চাওৰা। গোসাইগাঁৱৰ শিমলুটাপুত আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ বাৰ্মিজ চেগুন কাঠ জব্দ কৰা হৈছে। ডিমাপুৰৰ পৰা কলকাতালৈ গৈ থকা সময়ত শিমলুটাপুত জব্দ হৈছে ট্ৰাকখন। ট্ৰাকখনৰ মাকৈ বস্তাৰ তলত আছিল বাৰ্মিজ চেগুন কাঠ। জব্দকৃত কাঠখিনি বজাৰ মূল্য প্ৰায় 15,00,000 টকা। ইতিমধ্যে শিমলুটাপু আৰক্ষীয়ে চালক উপেন্দ্ৰ কুমাৰ জয়শালক আটক কৰিছে। আটকাধীন চালকজন উত্তৰ প্ৰদেশৰ সিদ্ধাৰ্থনগৰ জিলা। আৰু শিমলুটাপুত জব্দ হৈছে
এই ট্ৰাকখনৰ পৰা ইতিমধ্যে চেগুন কাঠ জব্দ কৰা হৈছে। মাকৈ বস্তাৰ তলত ঢুকুৱাই আনিছে। জব্দকৃত কাঠখিনি বজাৰ মূল্য 15 লক্ষাধিক টকা বুলি জানিব পৰা গৈছে। বাৰ্মিজ চেগুন, এইখিনি বাৰ্মিজ চেগুন বুলি জানিব পৰা গৈছে। ডিমাপুৰৰ পৰা কলকাতালৈ লৈ যোৱা অৱস্থাত আৰক্ষীয়ে জব্দ কৰিছে। শিমলুতাপুত মাকৈ বস্তাৰ তলত ঢুকুৱাই অনা হৈছিলে কাঠ। আৰু গোসাইগাঁৱৰ শিমলুতাপুত এই ঘটনা, বাৰ্মিজ চেগুন জব্দ কৰা হৈছে। ইতিমধ্যে ট্ৰাকখন জব্দ কৰিছে আৰক্ষীয়ে, আৰক্ষীয়ে ট্ৰাকখন জব্দ কৰিছে আৰু ডিমাপুৰৰ পৰা কলকাতালৈ লৈ গৈ থকা হৈছিল বুলি জানিব পৰা গৈছে। আৰু তাত উদ্ধাৰ হৈছে চেগুন কাঠ। ২০২৪ চনৰ নিৰ্বাচনত খেলা হ'ব। বিজেপিৰ বিৰুদ্ধে পুনৰ যুদ্ধ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। ঐক্যবদ্ধ কৰা হ'ব বিজেপি বিৰোধী সকলো শক্তিক। তৃণমূলৰ সৈতে হাত মিলাব বিহাৰ আৰু ঝাৰখণ্ডে। বিজেপিৰ 2024ত কাঢ়ি অনা হ'ব, বিজেপিৰ পৰা 2024ত কাঢ়ি অনা হ'ব ক্ষমতা। 2024লৈ নিৰ্বাচনী ৰণহুংকাৰ তৃণমূল নেত্ৰী মমতা বেনাৰ্জীৰ। পুনৰ কৈছো, 2024চনৰ নিৰ্বাচনত খেলা হ'ব বিজেপিৰ বিৰুদ্ধে পুনৰ এবাৰ হুংকাৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ। ঐক্যবদ্ধ কৰা হ'ব বিজেপি বিৰোধী সকলো শক্তিক। তৃণমূলৰ সৈতে হাত মিলাব বিহাৰ আৰু ঝাৰখণ্ডে। বিজেপিৰ 2024ত বিজেপিৰ পৰা সকলো ক্ষমতা কাঢ়ি অনা হ'ব বুলি হুংকাৰ দিছে। আৰু 2024লৈ নিৰ্বাচনী ৰণহুংকাৰ তৃণমূল নেত্ৰী মমতা বেনাৰ্জী। আৰু ইয়াৰে সৈতে ইভিনিং হেডলাইনছৰ পৰা বিদায় লৈছো। চিটি 18 লৈ আনিব প্ৰাঞ্জলী।